নমস্কাৰ দৰ্শক সকল, আপোনালোকে চাই আছে খবৰ ইত্যাদি। মই আছোঁ আপোনালোকৰ সৈতে আজিজুৰ ৰহমান, আৰু মোৰ লগত আছে হিমা দাসৰ পিতৃ, সকলোৰে পৰিচিত হিমা দাসৰ পিতৃ, অসম গৌৰৱ, ভাৰতবৰ্ষৰ গৌৰৱ হিমা দাসৰ পিতৃ মোৰ সৈতে আছে। আৰু হিমা দাসৰ পিতৃয়ে কিবা এটা ক'ব খুজি আছে অসমবাসী ৰাইজলৈ, কি ক'ব আপুনি? মই প্ৰথমে অসমবাসী সকলো ৰাইজলৈ নমস্কাৰ জনাইছোঁ। হিমাই এই বছৰ তাই অলিম্পিকলৈ চিলেক্ট নোহোৱাৰ কাৰণে কিছু সংখ্যক লোকে কিছু কথা কোৱা শুনিছোঁ। তেখেতসকলৰ প্ৰতি মোৰ এটাই অনুৰোধ, যাতে তাইক বেয়া মন্তব্য নিদি আহি থকা খেলবোৰত যাতে তাই ভাল এটা প্ৰদৰ্শন কৰিব পাৰে, তাক আশীৰ্বাদ কৰক আৰু তাইক উৎসাহ দিয়ক। মিছাতে কিছু কথা ক'লে তাইৰ মনটো ভাঙি যাব, তাইৰ বয়সো কম, গতিকে তাই বৰ্তমান যিবোৰ খেল আহিব তাত সকলোৱে আশীৰ্বাদ কৰিব লাগে আৰু তাইক উদগনি যোগাব লাগে। এইখিনিয়ে মই অসমবাসী ৰাইজক অনুৰোধ জনাইছোঁ। হয়, তাই এতিয়াও হাৰি যোৱা নাই, তাই এতিয়াও ভাগি পৰা নাই, তাই এতিয়াও অনুশীলন কৰি আছে। বৰ্তমানো হিমা গুৱাহাটীত আছে, মই হিমাৰ বাসগৃহত আছোঁ আৰু মোৰ সৈতে তেওঁৰ পিতৃ আছে। আৰু পিতৃৰ মন্তব্য আপোনালোকে শুনিছে যে বিৰূপ মন্তব্য নকৰিবলৈ অসমবাসীক আহ্বান জনাইছে, যাতে এনেধৰণৰ মন্তব্য নকৰিব। যিবোৰ মন্তব্যই হিমাৰ মন ভাঙি পৰে, এগৰাকী ব্যক্তিৰ মনত আঘাত লাগে, পিতৃ মাতৃৰ মনত আঘাত লগাকৈ, গাঁওবাসীৰ মনত আঘাত লগাকৈ এনেধৰণৰ মন্তব্য আপোনালোকে নকৰিব। আৰু এনেধৰণৰ মন্তব্যৰ পৰা বিৰত থাকিবলৈ এগৰাকী পিতৃয়ে আপোনালোকক কাটৰ আহ্বান জনাইছে। আৰু মই জানিব বিচাৰিম যে হিমাই বৰ্তমান গুৱাহাটীত অনুশীলন কৰি আছে। তাই ঘৰলৈকে আহিছিলে, ঘৰত যেতিয়া তাই অনুশীলনৰ সুবিধা নথকাৰ কাৰণে তাই গুৱাহাটীলৈ গৈছে। এই গুৱাহাটী ফিল্ডতে তাই অনুশীলন কৰিব আৰু আমাক কৈছে যে মই ইয়াত থাকিলে অলপ মোৰ অসুবিধা হৈছে মই অনুশীলনত, গতিকে গুৱাহাটীত গৈ মই তাতে অনুশীলন কৰিম আৰু দুই এদিনৰ ভিতৰতে মই আকৌ মোৰ আগৰ ঠাই পাঞ্জাবলৈ গুচি যাব। তাই মানে ৰৈ থাকিব বিচৰা নাই? তাই কোনো কাৰণতে ৰৈ থাকিব বিচৰা নাই। তাই যদিও এইবাৰ তাই চিলেক্ট নহ'ল, তাই মন ভাঙি যোৱা নাই। তাই এদিন হ'লেও সেই তাইৰ মনৰ কামনা পূৰণ কৰিব আৰু অসম ৰাইজক আনন্দিত কৰাব বুলি আমাৰ দৃঢ় বিশ্বাস আছে। হয়, অসমবাসীৰ ৰাইজে সদায় উৎসাহ দিবলৈ ৰাইজক আহ্বান জনাইছে, দৃঢ় বিশ্বাস ৰাখিছে ৰাইজৰ ওপৰত, যাতে অসমৰ ৰাইজে যেনেদৰে তাইক আঁকোৱালি লৈছিলে, এতিয়াও তাইক আঁকোৱালি ল'বলৈ বিৰূপ মন্তব্য যাতে নকৰে। যিবোৰ মন্তব্যই তেওঁৰ মন ভাগি পৰে, তেনেধৰণৰ মন্তব্যৰ পৰা বিৰত থাকিবলৈ এগৰাকী ব্যক্তিয়ে কাটৰ আহ্বান জনাইছে আপোনালোকক। তাই যিহেতু টকিঅ' অলিম্পিকত এবাৰ সুযোগ নাপালে, সুযোগ নোপোৱাত সামাজিক মাধ্যমত বিৰূপ মন্তব্য হৈছে, তেনেকৈ শুনা নাই। দুই এজনে তেনেকৈ কৈছে যে তাই কিছু সুবিধা পোৱাৰ কাৰণে কিছু হ'ল, কিন্তু সেই সুবিধাটো তাই লোৱাহেঁতেন, তাই পাঞ্জাৱতে নাথাকিলেহেঁতেন, হয়তো যিকোনো জেগাতে ঘূৰি ফুৰিলেহেঁতেন। বৰ্তমানো তাই সেই ট্ৰেইনিং চেণ্টাৰতে আছে আৰু তাই সদায় সেই তাই যিখিনি কৰ্ম কৰি যাবলৈ তাই স্থিৰ কৰিছে আৰু অনাগত দিনতো তাই কৰি যাব। অসমৰ ৰাইজক এদিন তাই ভাল খবৰ দিব, এইটো আমাৰ বিশ্বাস আছে। হয়, এগৰাকী পিতৃয়ে নিজৰ কন্যাৰ ওপৰত বিশ্বাস ৰাখিছে, দৃঢ় বিশ্বাস আছে, আৰু প্ৰতিগৰাকী পিতৃয়ে নিজৰ সন্তানৰ ওপৰত এনেদৰে বিশ্বাস ৰাখে যে মোৰ সন্তানে এদিন ভাৰতবৰ্ষৰ নাম উজ্বলাব বা অসমৰ নাম উজ্বলাব। ঠিক তেনেদৰে হিমাৰ পিতৃয়ে আপোনালোকৰ সন্মুখত অন কেমেৰাত দৃঢ় বিশ্বাস ৰাখি যে যিদৰে তাই ভাৰতবৰ্ষক জিলিকাইছিলে, ঠিক তেনেদৰে আকৌ সক্ষম হ'ব, জিলিকাবলৈ সক্ষম হ'ব। গতিকে তাই যাতে ভাগি নপৰে তেনেকুৱা মন্তব্য আপোনালোকে নকৰিব, অনুৰোধ জনাইছে নকৰিবলৈ, আৰু আহ্বান জনাইছে যাতে বিৰূপ মন্তব্যৰ পৰা আপোনালোকে আঁতৰি থাকে। মই অসমবাসী ৰাইজৰ সকলোকে নহয়, যিসকলে হিমাৰ প্ৰতি অকণমান বেয়াকৈ চিন্তা কৰিছে তেখেতসকলক এটাই অনুৰোধ জনাব বিচাৰিছোঁ, তেওঁলোকৰো ল'ৰা ছোৱালী আছে, তেওঁলোকৰ ল'ৰা ছোৱালীক যেতিয়া তেওঁলোকে নিজে কোনো এটা বেয়া মন্তব্য নিদিয়ে, হিমাৰ ওপৰতো যাতে নিদিয়ে, তাকে মই কামনা কৰিছোঁ। তেওঁলোকে সেইবোৰ মন্তব্য নিদিয়ে, আশীৰ্বাদ কৰক। তাই এতিয়াও ভাগি পৰা নাই, তাই সদায় উৎসাহিত হৈয়ে আছে, এদিন অসমৰ ৰাইজক আৰু আপোনালোককো আনন্দিত কৰাব বুলি আমাৰ বিশ্বাস। গতিকে আপোনালোকে সদায় আশীৰ্বাদ কৰি যাওক আৰু তাইক উদগনি দি যাওক, এইখিনি মই কামনা কৰিছোঁ। আজি হিমাৰ কাৰণে আমাৰ দৰে এখন পিছপৰা গাঁও, একেবাৰে চুকত থকা গাঁও, সেই গাঁওখনক প্ৰায় গোটেই ভাৰতবৰ্ষৰ মানুহে আমাৰ এই গাঁওখনত আহি দেখা দিছে আৰু তাইৰ কাৰণে ৰাস্তাই ঘাটে আনকি শচীন তেণ্ডুলকাৰেও
আমাৰ প্ৰতিঘৰ মানুহকে চাৰ্জাৰ লাইট দিছে। প্ৰায় 70-72 ঘৰ মানুহক কেৰাচিন তেল কিনিবলগীয়া হোৱা নাই আজি 3 বছৰ ধৰি সেই লাইটতে লাইটৰ দৰে জ্বলি থাকে। গতিকে আমাৰ দুখীয়া মানুহখিনিয়ে তাইৰ কাৰণে সুবিধা পাইছে আৰু ভৱিষ্যতেও তাই যদি অলপ আগুৱাই যায় আৰু নিশ্চয় ধিংখনো বা অসমৰে উন্নতি হ'ব বুলি আমি বিশ্বাস কৰোঁ। আজি ছোৱালী বুলি কিছু কিছু ব্যক্তিয়ে মানে ছোৱালীক প্ৰাধান্য নিদিয়ে। আজি আমি সৰুতেই কিছুমানে ধন নষ্ট কৰি দিয়ে। তেখেতসকলৰ প্ৰতি মোৰ এটাই অনুৰোধ, ল'ৰা ছোৱালী কোনো পাৰ্থক্য হ'ব নালাগে। আজি যিদৰে হিমাই ছোৱালী হৈ গোটেই বিশ্বকে জিলিকাই উঠালে বা আমাৰ অসম দেশকো জিলিকাই বিশ্বৰ বুকুত দেখুৱাব পাৰিলে, তেনেদৰে প্ৰতিজন পিতৃ মাতৃয়ে নিজৰ ল'ৰা ছোৱালীক আগুৱাই দিয়ক। যিয়ে যি ভাল পায় সেইমতেই আগুৱাই দিব লাগে, জোৰ কৰিব নালাগে। আজিকালি আমি দেখা পাইছোঁ যে খালি ল'ৰা ছোৱালীবোৰক পঢ় তেওঁ কিবা এটা কৰিব বিচাৰিলে কৰিবলৈ বাধা কৰে, গতিকে সেইটো কৰিব নালাগে। যদি খেলিবলৈ মন আছে তেওঁ খেলাটো আগবঢ়াই দিব লাগে, গান গাবলৈ যদি মন আছে গানতো আগবঢ়াই দিব লাগে। তেনেদৰে ল'ৰা ছোৱালীবোৰক আগবঢ়াই দিলে তেওঁ নিশ্চয় আগুৱাই যাব বুলি আমি ভাবোঁ। ল'ৰা ছোৱালীক আগুৱাই দিব লাগে, বাধা কৰিব নালাগে, বেয়া কামক ফালে যাতে যাব নালাগে নোৱাৰে সেইটোত চকু দিব লাগে। ভাল কামত সদায় পিতৃ মাতৃ আগুৱাই দিব লাগে যাতে গাঁওখন জিলিকাই, গাঁওখন জিলিকাই, অঞ্চলটো জিলিকাই, দেশখনক জিলিকাব পাৰে। সেয়াই আজি লগতে আপোনালোকৰ ইয়াৰ পৰাই মই লাভলীনা বুঢ়াগোহাঁইক অভিনন্দন জনাব বিচাৰিছোঁ। তাই অলিম্পিকলৈ গৈছে জাপানলৈ, তেওঁ যেন অসম গোটেই ভাৰতবৰ্ষৰ নাম সুনাম কঢ়িয়াই আনিব পাৰে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।